পৰা বিলং কৰোঁ, ভিলেজ। তো মই এতিয়া সফল হৈছোঁ, ভালে লাগি আছে, আৰু মা দেউতাও মোক ছাপোৰ্ট কৰিছে। বৰ্তমানলৈকেতো ময়ে ফাৰ্ষ্ট, এতিয়ালৈকেতো এইখিনিত পোৱাই নাই কোনেও, সেইকাৰণে মই বহুত গৌৰৱময় কি ময়ে ফাৰ্ষ্ট পাইছোঁ। আৰু মোৰ দৰে আৰু বেলেগক কষ্ট কৰক, মই যেনেকৈ কষ্ট কৰিছিলোঁ, আজিকালি কষ্টৰ অবিহনে একো নহয়, কষ্ট কৰিলে কিবা এটা পাবলৈ সক্ষম মানে আশা থাকে আৰু। আৰু এতিয়া চাকৰি পাইছোঁ যিহেতু, এতিয়া ময়ো অলপ ডেভেলপ হওঁ আৰু মই চেষ্টা কৰিম এইফালে চলিকেইটা কেনেকৈ পাব, চাকৰিটো কেনেকৈ ল'ব পাৰিব, সেইকাৰণে মই অলপ সিহঁতক গাইড কৰিম, চেষ্টা কৰিম ভাল বনোৱাৰ কাৰণে। মোৰ এইটো মোৰ কৰ্তব্য হয়। এতিয়া মই মোক গাইড কৰাৰ কাৰণে মানুহ নাই আছিল, এতিয়া মই গাইড কৰাৰ কাৰণে, সিহঁতক গাইড কৰাৰ কাৰণে মই যেনেকুৱা হ'লোঁ, এতিয়া অলপ হ'লেও ছাপৰ্ট দিব পাৰিম আৰু। মই যিমানখিনি মই কৰিছোঁ সিহঁতক শিকাব পাৰিম, সিহঁতেও অলপ কৰিব পাৰিব, তেতিয়াহে সিহঁতেও অলপ চাকৰিত যোগ্য হ'ব, চাকৰি পাবলৈ মানে যোগ্য হ'ব। ফাৰ্ষ্ট অফ অল এতিয়া যেনেকুৱা আমাক গভৰ্ণমেণ্টে বহুতখিনি এতিয়া এনেকুৱা নিযুক্তি প্ৰক্ৰিয়া চলাইছে, সেইকাৰণে আমিও সক্ষম হৈছোঁ যে পাবলৈ। এনেকুৱা যদি ভেকেঞ্চি আগৰ দৰে নাহিলাহেঁতেন আমিও নাপালোহেঁতেন, আৰু কষ্টৰ লগতে ভেকেঞ্চি অহাৰ কাৰণে আমি তাতে এপ্লাই কৰিব পাৰিছোঁ আৰু সেইকাৰণে চাকৰিটো ল'ব পাৰিছোঁ। আৰু মোৰ মনৰ পৰা এটা কথা আছে কি, মোৰ এইবাৰ লাষ্ট এটেম্প আছিলে ইণ্ডিয়ান আৰ্মীত, আৰু ইণ্ডিয়ান আৰ্মীত লাষ্ট এটেম্পতে মই পালোঁ। মই দুইবাৰ এটেম্প কৰিছিলোঁ, দুইবাৰ এটেম্পত মোৰ অলপ কিবা কাৰণে বেয়া হৈছে, একবাৰটো ডকুমেণ্টছৰ কাৰণে ওলাইছিলোঁ আৰু একবাৰ মোৰ ফিজিকেলটোৱে অলপ বেয়া হৈছিলে, সেইকাৰণে ওলাই খাইছিলোঁ। কিন্তু এইবাৰ লাষ্ট এটেম্প হোৱাৰ কাৰণে আৰু মই পালোঁ, সেইটোৱে বহুত ভাল লাগিছে। মই ভাবিছিলোঁ এইবাৰ কষ্টও কৰিছোঁ কিন্তু বহুতে, মানে মই মোটামুটি ছয়মাহ ঘৰৰ পৰা বাহিৰত থাকিছোঁ, ট্ৰেইনিং কৰিছোঁ, বেলেগত শিকিছোঁ কেনেকুৱা কি কৰিব লাগে, সেইকাৰণে আজি এইবাৰ সফল হ'ব পাৰিছোঁ চাগে। মোৰ অনুভৱ বহুত আনন্দ লাগিল আমাক সকলোকে, ইমান ভিতৰৰ অঞ্চলত ইমান বেয়া ৰাস্তাৰ মাজতো, লগতে আৰু নদী থকাৰ সত্ত্বেও পঢ়ি কষ্ট কৰি আজি সফলতা অৰ্জন কৰিছে বা অৰ্জন কৰিবলৈ সক্ষম হৈছে। মই এই ল'ৰাজনক তথা তেখেতৰ মা দেউতাক বহুত ধন্যবাদ কৃতজ্ঞ জ্ঞাপন কৰিছোঁ। আমি অতিকৈ বহুত এই অঞ্চললৈ সৌভাগ্য বা গৌৰৱ কঢ়িয়াই আনিছে আমাৰ অজয় মুৰ্মু ল'ৰাজনে। ভৱিষ্যত দিনত মই আশা ৰাখিছোঁ এইটো অজয় মুৰ্মু নিচিনাই যাতে আৰু বাকী ল'ৰাবোৰো কষ্ট কৰি ফলটো যাতে এনেকুৱা মানে ছাকচেছ হয়। এই গাঁওখনত একচুৱেলি আমাৰ 11টা ছুপাৰভাইজ আছে, নম্বৰ ওৱান ডোঙাৰ গাঁৱত, এই ফাৰ্ষ্ট চাকৰি ডিফেন্সত, সেইকাৰণে গভৰ্মেণ্টকো আমি অন্তৰ ফালৰ পৰা আমাৰ সকলো ৰাইজে ধন্যবাদ জ্ঞাপন কৰিছোঁ। এডাৰ বিদ্যুৎ কষ্ট কৰিছে, চাকৰি পাইছে, যি লিখা পঢ়া কৰিছে, এই চৰকাৰক এটকা এটকাও নিদিয়াকৈ যি চাকৰি পালে, বা আগতে ধৰি লওক বহুত ল'ৰা ছোৱালীয়ে বহুত কষ্টৰ মাজেদিও লেখাপঢ়া কৰি কিনে পইচা দি কিছুমান চাকৰি ল'ব লগা হৈছিলে, যে এই সময়ত যে বৰ্তমান সময়ত যে এই বিনা পইচাত চাকৰিটো গভৰ্ণমেণ্টে প্ৰদান কৰিলে, তাৰ বাবে মই চৰকাৰক মোৰ ফালৰ পৰা বা আমি ৰাইজ হৈ এইখন অঞ্চলৰ আমি চৰকাৰক অশেষ অশেষ আমি ধন্যবাদ দিছোঁ। এইখন গাঁৱত আমাৰ এওঁৱে প্ৰথম পোৱা চাকৰি, তাৰ বাবে আমি চৰকাৰক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যাৰ দিনত আমাৰ এইখন অঞ্চলৰ পৰা এই চৰকাৰে থকাতে যাতে আমাৰ এই গাঁওবাসীৰ মানুহবিলাক যাতে চাকৰি অৰ্জন কৰিব পাৰে, তাৰ বাবে মোৰ ফালৰ পৰা মই চৰকাৰক বা আমি ৰাইজ হৈ বিনম্ৰ অনুৰোধো জনাইছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।